So. Good morning, everyone. Aji lagote jagat jabo lok thise aru kojja maji kyo jam ye kobo aji bolokite mulo kat hola kojja jabi neki হে গোল গোল শেষ শেষ খালা আজি খালা খালা শেষ তে কি হলে পয় পয় তেল তো তো আছে ই যে মানে রাতি পয় না হৈ গৈছিল আকো 10 মিনিট মান জুজার পিছত পাপা ঠিক কৰিব পাৰিলো মানে প্লাগটো অলপ সাফা কৰি দিলো তাৰ পিছত ষ্টাৰ্ট হৈ গ'ল হে আহি পাই গ'লো ব লেটছ গো তই ঘড়ীত টাইম চাই থাক তই ঘড়ীত টাইম চাই থাক কেইটা বাজিছে কাৰেক ক কাৰেক কাৰেক পুৰা 6:30 Good thing. Another night ruined. I don't even know when we became this way. Now you're acting so different than when back when we had it easy. Now you don't believe me when I say I'll change. But how can I lose it now? Oh, the silence is way too loud. Yeah, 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 yeah. Cause I won't be okay. You every day, baby, don't run away. আমি তেজপুৰ গৈ আছোঁ আজি কিন্তু তেজপুৰত মোৰ একো কাম নাই আয়ানৰ কাম আছে আয়ানৰ দেউতাক আহিছে চাইনা বৰ্ডাৰত থাকে আৰ্মিত ছাৰ্ভিচ কৰে দেউতাকে তো আহিছে কাৰণে সি লগ ধৰিব আহিছে তো মোকো লগ ধৰিলে তো ময়ো ওলাই দিলোঁ তাৰ লগতে চেকিঙত মোৰ কেমেৰাটো অফ আছিলে কিন্তু তেওঁলোকে লাইচেঞ্চ চেক কৰিছে আৰু মোৰো ফটো লৈছে মোৰ আকৌ ফটো কিয় ল'ল বা ধৰিবই নোৱাৰিলোঁ সোধোতে কৈছে চিম্পল ভেৰিফিকেশ্যন বুলি আচ্ছা এয়া কোৱাটাৰ নেকি আচ্ছা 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 So guys, we finally reached our destination. Baby, I don't wanna have to go again. Baby, I don't wanna have to go again. এখন ইয়াতে থওঁ ভিডিঅ'টো আৰু বেছি দেখাব নোৱাৰিম মই কেম্পাছটো কাৰণ ইণ্ডিয়ান আৰ্মি হয় ত' কনফিডেঞ্চিয়েল হয় এলাউ নকৰিব চাগে আৰু মই নিজে নকৰোঁ ভিডিঅ' ভাল কথা নহয় এইটো আৰু ভিতৰত গৈ কথা বতৰা পাতিম অলপ সময় থাকিম তাৰপিছতে ওলাই আছোঁ অলপ পিছত অংকলজী আপ নহীঁ যায়গে তেজপুৰ টাউন নহীঁ যায়গে আপ টাউন নহীঁ যায়গে
অঙ্কুৰজনৰ লগত ইয়াতে চিনাকি হ'লোঁ। তাতে ৰুমত বহি থাকোঁতে আহিছিলে, মাত আশাৰ দিছিলে আমাক, এণ্ড হি ইজ ফ্ৰম হিমাচল। তাৰ বোলে ইয়াতে ৰিলেটিভ আছে, তো এটা সময় মাত দি আহিম আৰু তাৰপিছত তেজপুৰ ফুৰিবলৈ যাম। It's a good thing. Another night ruined, I don't even know when we became this way. Now you're acting so different than when back when we had it easy. Now you don't believe me when I say Mission Charlie Palu. So yaar pra left side jabo Lakhimpur tarsot heri ki koy Lakhimpur Narayanpur tarsot Bishwanath Charlie আৰু এইফালে ভালুকপুং এইফালে যায় লেফ্ট চাইডে চিধা নগাঁও যোৰহাট যোৰহাট এনেকৈ বুজিছেনে, যোনটো গুৱাহাটীৰ পৰা লাইনটো আহে যে হাইৱেটো নগাঁও হৈ এনেকৈ যে আহে এই লাইনটো সেইটোত ধৰে, কলীয়া ভোমোৰা ব্ৰিজখনো সেইফালেই আছে। তো ৰাইট চাইডে তেজপুৰ টাউন, বুজি পালি? তো ইয়াতে মানে ফ্লাইঅভাৰ এখন একদম প্ৰয়োজন, কিন্তু ফ্লাইঅভাৰখন এতিয়ালৈকে হোৱা নাই, হ'ব হ'ব বুলি কৈ আছে। তো জানুৱাৰী মাহৰ পৰা কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিব বুলি কৈছে, তো এতিয়া নাজানো আৰু বাকীখিনি কেতিয়া হয়, বহুত বছৰ এনেকৈ দেখি আছোঁ। আৰু আমাৰ গুৱাহাটীৰ নিচিনা নহয়, এই গাড়ীবিলাক এনেকৈ সোমাই যাব, ইয়াৰ টেকনিক আছে, এনেকৈ যদি সোমাই যাওঁ না পুলিচে ধৰি দিব, তো এনেকৈ ঘূৰি কিনে সোমাব লাগিব, যোনটো একচুৱেল ৰুল হয় মানে সেইটো নিয়মতেহে যাব লাগিব, এনেকৈ গ'লেতো একদম মূলি। এনেকুৱা ৰখালে পাঁচ মিনিটমান ৰখিলোঁ ন, পাঁচ মিনিটৰ ওপৰত আছে, সাত মিনিটমান ৰখিলোঁ, সাত মিনিটমান ৰখিলোঁ বোলো। ৱেলকাম টু তেজপুৰ, চব সোমাই পাছ কৰিছোঁ খালি সৰুতে। সেয়া এতিয়া চা বম পাৰ্ক হয় এখন, এখন পদুম পুখুৰী, এই দলং তেজপুৰৰ যোনে যোনে ফ্ৰেণ্ড থাকে এই দলংখনত চবৰে পিক থাকে, পদুম পুখুৰী বুলি কয়, ফটো থাকে মানে, তো বহুত ফটো থাকে সেই দলংখনত উঠি উঠি কিনে ফটো দিয়া যায়, এই 10 টকা 20 টকা, এতিয়াতো পাৰ্ক বন্ধ না, তেনেকুৱা লাগব, চবে আহে। এইটো যে এটা যে বলৰ এটা হেৰি আছিল হা, এইটো এইটো নেকি এটা বলৰ হেৰি আছিল হা, প্লাষ্টিক বলবিলাক এসোপা প্লাষ্টিক বল থাকে হা, আহি আহি জঁপিয়াব লাগে, যিমান ওপৰৰ পৰা জাপ মাৰা একো নহয়, সৰু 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 পোৱালিবিলাকক যাব দিয়ে, ডাঙৰক নিদিয়ে, সেনেকুৱা চিত্ৰলেখা উদ্যান। কি বজাৰ তুম বৈঠে রহো তুমি দেখায়েঙ্গে না বাজার কম দামি যদি বাজার পা নাই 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 কম দামি বাজার মই না জানো কোট পায় কোট না পায় কিন্তু এ জাস্ট নরমাল বাজার কি কম দামি বস্তু লাগে কি তো ক্যাপ এটা লাগে ক্যাপ এইটো উপর না থাকা খালি ব্যান্ড তো থাকা আচ্ছা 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 লে লং টেনিস প্লেয়ার বিলাকে যে লগায় লং টেনিস প্লেয়ার বিলাকে যে লগায় মানে খোলা মানে জাষ্ট বেন আৰু আগফালে যাতে ৰ'দ নপৰে সেইটো বস্তু চামুচকীয়া চামুচকীয়া এখন পুলিচ ষ্টেচন নাই এইফালেদি যাব পাৰোঁ কিন্তু তোক মই অলপ ঘূৰে ঘূৰে নিমতো ন' এণ্ট্ৰি বে চৰি চাৰি নি যায়গে ভাল্টি হ'ব মাফ কৰিব সেনেকুৱাই এইফালে মেণ্টেলৰ অফিচ যায় মেণ্টেল হস্পিটেলৰ হস্পিটেলৰ অফিচটো এইফালে মামাহঁতৰ এইফালে যায়
আৰু পাহৰি গৈছো বে এখন মেণ্টেল সেই আছা সেইফালে চা সেই অফিচ হয় অ এ মস্ত নাম পাই গ'লো পাই গ'লো পাই গ'লো সেয়া মোৰ মামাৰ ঘৰ আৰু আজি আমি এতিয়া অলপ সময় থাকিম ইয়াতে আৰু ভাত খাজো ইয়াতে খাম ইয়াক থৈ দিছোঁ বাহিৰ ভিতৰত কালো নাকামো দে সি কালো হয় ঠাণ্ডা মুণ্ডা হয় হে বহ একো নকৰে সি মামে আহেনক বাছত উঠাই দিলোঁ উঠাই দি কিনে মই দুদিনমান তেজপুৰতে থাকিম তো তাক পঠাই কিনে এতিয়া মই তেজপুৰ গৈ আছোঁ আৰু আগত কি দেখা পালোঁ চাই দিম মই ৰঙাপাৰা গৈ আছিলোঁ ৰঙাপাৰা গৈ থাকোঁতে এই হাতী এজাক দেখা পালোঁ তো তাৰে মানুহবিলাকৰ সেইটোৱে প্ৰব্লেম হৈছে হাতীৰ কাৰণে মানে হাতীবিলাক সোমাই সোমাই কিনে মানে যি ৰুই চুই থাকে থৈ দিয়ে মানে খেতিপথাৰৰ পৰা চাহ গছৰ পৰা চব ভাঙে লগতে মানুহৰ ঘৰতো তাৰমানে হেৰিবিলাকতো সোমায় লাইনবিলাকত সোমাই কিনেও মানে বস্তুৰ অনিষ্ট কৰে আৰু কেতিয়াবা কেতিয়াবাতো মানুহ মাৰি পেলায় তো এইবিলাক প্ৰব্লেম চলি থাকে তাতে এতিয়া তাতে মই গৈ কিনে দেখিছোঁ অলপ দেৰি হ'ল গৈ পাওঁতে কিন্তু ঘাটিকেইটা হ'লেও দেখিছোঁ মই হয়তো ফোনত ইমান এটা ঠিককৈ দেখা পোৱা নাই আপোনালোকে তাৰে ফৰেষ্টাৰ আহিছে কিন্তু তাহাঁতৰ মানে মই সৰুৰ পৰাই দেখিছোঁ তাহাঁতৰ প্ৰব্লেমটো সেইটোৱে চলি আছে য'ত তাৰমানে এইটো বান্দৰ বেয়া দম মানে এইটোৰ যিয়ে নহওক আৰু এজন অ'কে তাৰপিছত কি কৈছিলোঁ হাতী তো হাতীটো এতিয়া সেনেকৈ দেখি আছোঁ মানে কোনো ধৰণৰ ব্যৱস্থা নাই আৰু কি হ'ল জংঘল চংঘল হাতী যিবিলাক থকা জাগাখিনি আছিল সেইবিলাক কাটি মেলি যেতিয়া নোহোৱা কৰিছে তো সিহঁতেতো বাহিৰলৈ ওলাই আহিবই তো আগলৈ কি হয় নাজানো কিবা চেঞ্জেছ আহিলে জনাম বাৰু আৰু এতিয়া ভিডিঅ'টো সামৰিছোঁ ভিডিঅ'টো এইখিনিলৈকে চোৱাৰ বাবে ধন্যবাদ যদি ভাল লাগিছে লাইক কৰিব নতুন আহিছে যদি ছাবস্ক্ৰাইব কৰিব এতিয়া সামৰিছোঁ ধন্যবাদ।